আজি মহা শিৱৰাত্ৰি। এই শিৱৰাত্ৰিৰ দিনটোতে এছিয়াৰ ভিতৰতে সৰ্ববৃহৎ লিংগাকাৰ মন্দিৰ নগাঁৱৰ ভেৰভেৰীৰ শ্ৰী শ্ৰী মহামৃত্যুঞ্জয় মন্দিৰত উপস্থিত হয়হি অসমৰ ৰাজ্যপাল জগদীশ মুখী। মৃত্যুঞ্জয় মন্দিৰত সপত্নীক উপস্থিত হৈ ৰাজ্যপালগৰাকীয়ে আগবঢ়ালে পূজা অৰ্চনা। মহাশিৱৰাত্ৰি তথা ৰাজ্যপালগৰাকীৰ আগমনৰ প্ৰতি লক্ষ্য ৰাখি সুন্দৰকৈ সজাই পৰাই তোলা হৈছিল মন্দিৰটি। উল্লেখ্য যে পোন প্ৰথমবাৰৰ বাবে মৃত্যুঞ্জয় মন্দিৰত উপস্থিত হয়হি ৰাজ্যপাল জগদীশ মুখী। মন্দিৰত পূজা অৰ্চনা আগবঢ়োৱাৰ অন্তত সংবাদ মাধ্যমেৰে মত বিনিময়ৰ পৰা বিৰত থাকে ৰাজ্যপালগৰাকী। নিউজ ডেস্ক, খবৰ লাইভ।